অৰ্ধাংগিনী চাবা আইছা এক থাপ্পৰত খেলিছিলো লৰে দিম ৰে তোৰ একৰটা বজাত কি ৰঙত ডিপ্লিনে বাৰ চুই দিয়া গানটা বাজাব নেকি হা ইমান এক্সাইটেড যে তই তই কোনখন পৃথিৱীত থাকা কচোন ক আজি যে এঘাৰটা বজাত লাভলিনাৰ খেলাখন আছে ছেমি ফাইনেলখন আছে অলিম্পিকত সিখন চাব লাগে না তই এই ৰঙত যে এইলা আল বাল গান বাজে থাকে সিলা চাব লাগে কচোন ক এক থাপ্পৰত তোৰ খেলিছিলো লৰে দিবা মন যায় দে হাও মই দেখোন গমেই নাপাম কি হৈ থাকে পৃথিৱীত চাব লাগব নহ'লে খেলাখন চাব লাগব তই আজি গা ধুইছা না নামকিটা কচোন ক বেছি দিন হোৱা নাই আজি তিন দিন চাৰি দিনমান হ'ল গান উধা কালি হেমন্ত মামাই বাতৰিত কি কৈছে তই বাতৰি চাইছা নে নাই কতো ক কালি যে মামাই নিউজত কৈছিল তই নিউজ চাৱা নে নাই কচোন ক ৰাতিপুৱাই যে গা ধুই হেনে চাকি একগছা জ্বলাবা দিছিল লাভলিনাৰ কাৰণে অলপমান প্ৰাৰ্থনা কৰবা দিছিল তই কচ্ছা নে নাই কচোন ক ময়ো 7-8 দিন গা নোধোৱাকৈ থাকোঁ কিন্তু আজিৰ দিনটাত মই ঘঁহি ঘঁহি এক পাচি মল ওলাই গা ধুইছোঁ কাৰণ আজি মই অলপ প্ৰাৰ্থনা কৰবা লাগিব কাৰণ এটা যদি আজি পদক পায় কিমান ভাল লাগব অসমৰ কাৰণে কিমান গৌৰৱৰ কথা গম পাইছা নে নাই কচোন ক তই কিয় এনে ফাল্টু কচোন ক যা ভালকৈ কৈছোঁ ঘৰত যাই এনে ভালকৈ গা চা ধু চাকি বন্তি জ্বলে এতে খেলা চাবা আহ ভালকৈ কৈছোঁ তই ভালে ভালে যাবি না মই ইয়াতে তোক এক লাঠি মাৰি পঠাব লাগিব কচোন ক ঘৰৰ পৰা তই চেণ্ডেলে দি তোক মাৰি মাৰি ঘৰৰ পৰা ওলাই দিলে তই ভাল পাবি না তই নিজে যাই এনে গা তা ধুই আহি এনে ইয়াতে খেলা চাবি কচোন ক তোক কোনটা ভাল লাগব তোক দুটা অপশ্যন দিছোঁ লাঠি খাই যাবি না ভালকে যাবি ক আৰু তোহাকো কলো যাই যাই ভিডিঅ'টা চাই আছা মামাই যে কালি কৈছিল গা ধুই কেনে চাকি বন্তি জ্বলেহে খেলাখন চাবা দিছিল সেইকাৰণে গা চা ধু অখনো সময় আছে চাকি বন্তি জ্বলা আৰু খেলাখন অন কৰি টিভিৰ আগত বহি যা মোৰ আৰু গুণকান্তৰ দৰে তো আজিৰ ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টোত যদি কিবা ভুল হৈ গৈছে তো তেতিয়াহ'লে ক্ষমা কৰি দিব আৰু আমাৰ ফালৰ পৰা লাভলিনা বাক অল দ্য বেষ্ট থাকিল আৰু লাভলিনা বাই আমাৰ বাবে যেন সোণৰ পদক লৈ আহে তাৰে আশা থাকিল ধন্যবাদ।